কৰনা হট্পটত পৰিণত হৈছে মাজুলী নিকিনি খোৱা গাঁও গণ সংক্ৰমণ হোৱা গাঁওখনত বৃদ্ধি পালে কভিড আক্ৰান্তৰ সংখ্যা নতুনকৈ আৰু পাঁচগৰাকী লোক আক্ৰান্ত হোৱাত কভিড আক্ৰান্ত লোকৰ সংখ্যা পঞ্চল্লিছগৰাকীলৈ বৃদ্ধি পালে কণ্টেইনমেণ্ট জোনত পৰিণত গাঁওখনত লকডাউনৰ দৰে পৰিৱেশৰ সৃষ্টি হৈছে গাঁওখনৰ পথ দেখা গৈছে চি আৰ পি এফ আৰু আৰক্ষী উল্লেখযোগ্য যে গাঁওখনৰ ৰাতি বিহু অনুষ্ঠানৰ পৰা আৰম্ভ হৈছিল গণ সংক্ৰমণ ঢুলীয়া নাচনী শিশু মহিলাসহ দুকুৰিৰো অধিক আক্ৰান্ত হৈছে কৰোণা ভাইৰাছত আৰু এই বিষয়ে আমাক আৰু অধিক খবৰ জনাব আমাৰ সাংবাদিক ৰঞ্জন বৰাই ৰঞ্জন আপোনাৰ ওচৰলৈ আহিছোঁ হয় গণ সংক্ৰমণত সৰ্বাধিক লোক আক্ৰান্ত হোৱা মাজুলী নিকিনখোৱা গাঁৱত উপস্থিত আছোঁ কণ্টেইনমেণ্ট জোন হিচাপে ঘোষণা কৰা মাজুলী নিকিনিখোৱা গাঁৱত আজিৰ পুৱাৰ ভাগৰ পৰিৱেশ মই দেখুৱাব বিচাৰিছোঁ এই মুহূৰ্তলৈকে যোৱা বাৰ ঘণ্টাত এই যিখন নিকিনিখোৱা গাঁও যিখন আচলতে সামাজিক সংক্ৰমণ হৈছিলে সেই সামাজিক সংক্ৰমণ হোৱা নিকিনিখোৱা গাঁৱত পুনৰ পাঁচজনৰ দেহত ধৰা পৰিছে ক'ভিড নাইণ্টিন পজিটিভ আৰু সৰ্বমুঠ এইখন গাঁৱত পঞ্চল্লিছগৰাকী লোকৰ দেহত ক'ভিড পজিটিভ ধৰা পৰিছে আৰু গণ সংক্ৰমণত আক্ৰান্ত হৈছে সকলো লোক আৰু এই মুহূৰ্তত মই জনাব বিচাৰিছোঁ যে মাজুলীত সৰ্বমুঠ এই মুহূৰ্তলৈকে সত্তৰগৰাকী লোক ক'ৰ'নাত আক্ৰান্ত হৈছে আৰু যোৱা চৌব্বিছ ঘণ্টাত মাজুলীত প্ৰায় বাৱন্নগৰাকী লোক আক্ৰান্ত হৈছে ক'ভিড নাইণ্টিনত আজি এই মুহূৰ্তত মই জনাব বিচাৰিছোঁ বিচাৰিছোঁ যে মাজুলীৰ যোৱা বাৰ ঘণ্টাত মাজুলীৰ অফালমুঘাটত দুজন মাজুলী কমলাবাৰী ঘাটত দুজন আৰু এই যি সামাজিক সংক্ৰমণ হোৱা মাজুলী নিকি নিশোৱা গাঁৱত পাঁচগৰাকী লোকৰ দেহত ক'ভিড নাইণ্টিন পজিটিভ ধৰা পৰিছে আৰু এই মুহূৰ্তত মই নিকি নোখোৱা গাঁৱৰ পৰিৱেশ দেখুৱাইছোঁ মাজুলীত নিকি নোখোৱা গাঁৱত এই মুহূৰ্ততো চি আৰ পি এফৰ লোক মোতায়ন কৰি থোৱা হৈছে দিনে নিশা এওঁলোকে ইয়াত পহৰা দি আছে আৰু ইয়াত তেওঁলোকৰ মূল উদ্দেশ্য হ'ল যে কণ্টেইনমেণ্ট জোন হিচাপে ঘোষণা কৰা মাজুলী নিকিনি নিশা গাঁৱলৈ যাতে কোনো লোক আহিব নোৱাৰে কোনো লোক ইয়াৰ পৰা যাব নোৱাৰে তাৰ প্ৰতি চোকা দৃষ্টি ৰাখিছে মাজুলী জিলা প্ৰশাসনে এই মুহূৰ্তত মই মাজুলীৰ নিকিন গাঁৱৰ পৰিৱেশ দেখুৱাইছোঁ আৰু যিটো কণ্টেইনমেণ্ট জোন জোন হিচাপে ঘোষণা কৰিছে মাজুলীৰ নিকিনিখোৱা অঞ্চল এই নিকিনখোৱা অঞ্চলৰ প্ৰতিটো পথ ইয়াত বন্ধ কৰি দিয়া হৈছে যাতে কোনো লোক ইয়াৰ ইয়াৰ পৰা বাহিৰলৈ যাব নোৱাৰে আন যিসকল লোক আছে সেই লোকসকল যাতে কণ্টেইনমেণ্ট জোনৰ ভিতৰলৈ যাব নোৱাৰে তাৰ প্ৰতি চোকা দৃষ্টি ৰাখিছে মাজুলী জিলা প্ৰশাসনে বনগাঁও আৰক্ষী ইয়াত নিয়োজিত হৈ আছে দিনে নিশাই তেওঁলোকে পৃথকে পৃথকে বনগাঁও আৰক্ষী নিয়োজিত হৈ আছে এই মুহূৰ্তত মাজুলীৰ নিকি নিশা গাঁৱৰ পৰিৱেশ আমি দেখুৱাইছোঁ স্বাস্থ্য বিভাগৰ দল আছে আৰু প্ৰতিটো মুহূৰ্ততে স্বাস্থ্য বিভাগৰ কৰ্মীসকলে তেওঁলোকে ইয়াত ক'ভিড নাইণ্টিনৰ যি পৰীক্ষা সেই পৰীক্ষা কৰি আছে আৰু যোৱা বাৰ ঘণ্টাত সামাজিক সংক্ৰমণত পুনৰ পাঁচগৰাকী লোক আক্ৰান্ত হৈছে দাদা মই আপোনাৰ ওচৰলৈ আহিছোঁ পুনৰ পাঁচগৰাকী লোক আক্ৰান্ত হৈছে সৰমুঠ ইয়াত পঞ্চল্লিছগৰাকী লোক আক্ৰান্ত হৈছে এই ক'ভিড নাইণ্টিনত সামাজিক সংক্ৰমণত হয় যোৱাকালিৰ পৰা পঞ্চল্লিছজন লোক গণ সংক্ৰমণৰ বলি হৈছে ইতিমধ্যে আপোনালোকে গম পাইছে নিকিনিখোৱা গাঁওখন সম্পূৰ্ণৰূপে কোৱাণ্টেইনমেণ্ট জোন হিচাপে ঘোষণা কৰি স্বাস্থ্য বিভাগৰ পৰা আৰম্ভ কৰি মহকুমা জিলা প্ৰশাসনৰ পৰা আৰম্ভ কৰি সকলো পুলিচ প্ৰশাসনলৈকে সম্পূৰ্ণৰূপে চৌবিছ ঘণ্টাই দিনা নিশাই দুৰ্গতসকলৰ লগত থাকি ৰাইজক সহায় সহযোগিতা এতিয়ালৈকে আগবঢ়াই আছে মই দেখুৱাইছোঁ নীতি নিশা গাঁৱৰ পৰিৱেশ দেখুৱাইছোঁ আৰক্ষীৰ লোক আছে তেওঁলোকে দিনে নিশাই তেওঁলোকে পঢ়া দি আছে বনগাঁও আৰক্ষী বিষয়াগৰাকী ইয়াত আছে মই জানিব বিচাৰিম যে কেনেদৰে তেওঁলোকে ইয়াত কণ্টেইনমেণ্ট জোনত তেওঁলোকে নীতি নিৰ্দেশনালী তেওঁলোকে বলবৎ কৰিছে মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ কণ্টেইনমেণ্ট জোনত আপোনালোকে দিনে নিশাই পঢ়া দি আছে আৰু কেনেকুৱা হয় আমি দিনে নিশা চৌবিছ ঘণ্টাই আমি দিনে নিশা ইয়াতে পঢ়া দি আছোঁ আমাৰ আমাৰ প্ৰশাসনে মাজুলী জিলাৰ প্ৰশাসনৰ ভিতৰৰ পৰা আৰু তেওঁলোকে এটা আহ্বান কৰিছোঁ তেওঁলোক কোনো ঘৰৰ ভিতৰৰ পৰা ওলাই নাহক আৰু তেওঁলোকৰ কিবা অভিযোগ যদি কিবা কিবি প্ৰব্লেম হয় খাদ্য খোৱা বোৱা কিবা প্ৰব্লেম হ'লে আমাৰ মোৰ নিজেও পাৰ্চনেল নাম্বাৰ দিছোঁ আমাৰ আৰক্ষী প্ৰশাসনৰ পাৰ্চনেল নাম্বাৰ দিছোঁ আমাৰ দি পিনি তেওঁলোকক ফোন কৰিছে তেওঁলোকে দুই এজনে জনাইছে আমাৰ কিবা খোৱা খাদ্য বা নাটনি হৈছে এই বিষয়ে মই ওপৰ অফিচাৰ লগত কথা পাতিছোঁ অলৰেডি এইটোও আমি তেওঁলোকৰ ব্যৱস্থা কৰি দিম মানে ঔষধ পাতি প্ৰয়োজন হ'লেতো আপোনালোকে যোগান ধৰিব ইয়াত ঔষধপাতি প্ৰয়োজন হ'লেতো আমি স্বাস্থ্য বিভাগে যোগান ধৰিব কিন্তু এই ফোন নম্বৰ মই কৈছোঁ আপোনাৰ আমাৰ পাৰ্চনেলিছোঁ তেওঁলোকৰ কিবা প্ৰব্লেম থাকিলে আমাক কণ্টেক্ট কৰিব আমি সেইখিনি তেওঁলোকক যিমান পাৰোঁ আমি সহায় কৰি দিবলৈ চেষ্টা কৰিম ধন্যবাদ জনাইছোঁ সেয়া আছিলে মাজুলীৰ বনগাঁও আৰক্ষী তেওঁলোকে দিনে নিশাই তেওঁলোকে পৃথকে পৃথকে দল তেওঁলোকে বিভাগত বিভক্ত হৈ তেওঁলোকে ইয়াত পহৰা দি আছে আৰু কণ্টেইনমেণ্ট জোন হিচাপে পৰিগণিত হোৱা মাজুলীৰ নিকিন গাঁৱত পুনৰ আজিৰ পৰা পৰীক্ষা আৰম্ভ কৰিব ক'ভিড নাইণ্টিনৰ পুনৰ পুনৰ টেষ্ট কৰা হ'ব যিসকল লোক আক্ৰান্ত হৈছিলে আৰু এই মুহূৰ্তত মই নিকিনখোৱা গাঁৱৰ পৰিৱেশ দেখুৱাইছোঁ কণ্টেইনমেণ্ট জোন হিচাপে যিখন গাঁও ঘোষণা কৰিছিলে সেইখন গাঁৱত গণ সংক্ৰমণত আক্ৰান্ত হৈছে পঞ্চল্লিছগৰাকীকৈ লোক আৰু এই মুহূৰ্তত মই জনাব বিচাৰিছোঁ যে মাজুলীত বিগত সময়ত বিগত চৌব্বিছ ঘণ্টাত বাৱন্নগৰাকীকৈ লোকৰ দেহত ধৰা পৰিছে ক'ভিড নাইণ্টিন পজিটিভ আৰু মই দেখুৱাইছোঁ স্বাস্থ্য বিভাগৰ দল ইয়াত আছে স্বাস্থ্যকৰ্মীসকলে ইয়াত তেওঁলোকে পৰ্যাপ্ত পৰিমাণে তেওঁলোকে ঔষধ যোগান ধৰি আছে যিসকল লোক কণ্টেইনমেণ্ট জোনৰ ভিতৰত যিসকল লোক আক্ৰান্ত হৈ আছে তেওঁলোকক আৰু এই মুহূৰ্তত মই পোনে পোনে দেখুৱাইছোঁ কণ্টেইনমেণ্ট জোনৰ ভিতৰত তিনি চাৰিজন লোকক আমি দেখিবলৈ পাইছোঁ যিসকল লোকৰ ক'ভিড পজিটিভ নহয় তেওঁলোকক আমি দেখিবলৈ পাইছোঁ প্ৰয়োজনীয় সা সামগ্ৰীৰ বাবে তেওঁলোকে গেটলৈকে আহে আৰু ইয়াৰ পৰা তেওঁলোকে বাহিৰলৈ তেওঁলোকক যাবলৈ দিয়া নহয় যিখিনি সামগ্ৰী লাগে তেওঁলোকক আৰক্ষীয়ে বা মাজুলীৰ প্ৰশাসনে তেওঁলোকক যোগান ধৰে এই মুহূৰ্তত মই দেখুৱাইছোঁ মাজুলীৰ কণ্টেইনমেণ্ট জোন হিচাপে ৰ' থকা মাজুলীৰ নিকিনিশা গাঁৱৰ পৰিৱেশ আৰক্ষীৰ ওচৰলৈ এজন লোক আহিছে নিশ্চিতভাৱে কিবা তেওঁলোকৰ অসুবিধা হৈছে আৰু অসুবিধা হোৱাৰ বাবে তেওঁলোকে আৰক্ষীৰ কাষ চাপিবলৈ কাষ চাপিছে তেওঁ এই মুহূৰ্তত মই সেই পৰিৱেশ দেখুৱাই দেখুৱাইছোঁ স্বাস্থ্যকৰ্মী কৰ্মীসকল আছে আৰু ইতিমধ্যে মই উল্লেখ কৰিছোঁ যে মাজুলীত বিগত সময়ত এই মুহূৰ্তলৈকে মাজুলী জিলাত সৰ্বমুঠ সত্তৰগৰাকী লোক আক্ৰান্ত হৈছে ক'ভিড নাইণ্টিনত হয় ৰঞ্জন বৰা আপোনাক ধন্যবাদ জনাইছোঁ আমি জনাইছোঁ নিকিনি খোৱা গাঁও এতিয়া ক'ভিড হস্পিটেলত পৰিণত হৈছে যিহেতু এইখন গাঁৱত বহুকেইগৰাকী লোক পঞ্চল্লিছগৰাকী লোক আক্ৰান্ত হৈছে কৰোণা ভাইৰাছত আৰু এটা বিহু অনুষ্ঠান হৈছিল সেই অনুষ্ঠানতে নাচনী ঢুলীয়া আৰু তাত উপস্থিত থকা ৰাইজ আক্ৰান্ত হয় এয়া দৃশ্য আমি দেখুৱাইছোঁ আক্ৰান্ত হয় কৰোণা ভাইৰাছত আক্ৰান্তৰ সংখ্যা ইতিমধ্যে পঞ্চল্লিছজনলৈ বৃদ্ধি পাইছে তাৰ এই বিহু অনুষ্ঠান আমি দেখুৱাইছোঁ ৰাতি এই বিহু অনুষ্ঠানৰ প্ৰায় গণ সংক্ৰমণ হৈছে আমি ইতিমধ্যে জনাইছোঁ আপোনালোকক নাচনী ঢুলীয়া তাত উপস্থিত থকা পুৰুষ মহিলা শিশু সকলো আক্ৰান্ত হৈছে কৰোণাত